তিৰুপতি মন্দিৰৰ প্ৰসাদ লাড্ডুত মাছৰ তেল, তিৰুপতি মন্দিৰৰ প্ৰসাদ লাড্ডুত গৰু আৰু গাহৰিৰ চৰ্বি, খৰ্গহস্ত অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডু, অন্ধ্ৰপ্ৰদেশৰ নতুন ৰাজধানী অমৰাৱতীত অনুষ্ঠিত বিধায়িনী দলৰ বৈঠকত প্ৰচণ্ড খং মুখ্যমন্ত্ৰী তথা তেলেগু দেশম পাৰ্টীৰ অধ্যক্ষ এন চন্দ্ৰবাবু নাইডুৰ, প্ৰাক্তন মুখ্যমন্ত্ৰী জগনমোহন ৰেড্ডীৰ বিৰুদ্ধে খং চন্দ্ৰবাবুৰ, জগন ৰেড্ডীৰ কাৰ্যকালত এই অঘটনৰ অভিযোগ চন্দ্ৰবাবুৰ। চন্দ্ৰবাবু নাইডুৱে দাবী কৰে যে তেওঁৰ চৰকাৰৰ দিনত নিশ্চিত কৰিছে যাতে তিৰুপতি মন্দিৰৰ প্ৰসাদকে ধৰি আন খাদ্য সামগ্ৰীৰ মান উন্নত হয়। কিন্তু ৱাই এছ আৰ কংগ্ৰেছ অৰ্থাৎ তেওঁৰ পূৰ্বৰ মুখ্যমন্ত্ৰী জগনমোহন ৰেড্ডীৰ শাসনকালত প্ৰসিদ্ধ তিৰুপতি মন্দিৰৰ বিখ্যাত প্ৰসাদ লাড্ডুত ব্যৱহৃত ঘিত, মাছৰ তেল, গৰু আৰু গাহৰিৰ চৰ্বি মিহলি কৰা হৈছিল। পিছে সাধাৰণতেই প্ৰশ্ন উঠিছে, এয়া জগন ৰেড্ডীক চন্দ্ৰবাবুৰ ৰাজনৈতিক আক্ৰমণ নেকি? নহয়, এয়া চন্দ্ৰবাবুৰ তথ্যভিত্তিক আক্ৰমণ। দৰাচলতে কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা পৰিচালিত গুজৰাটৰ নেশ্যনেল ডেইৰী ডেভেলপমেণ্ট বৰ্ডৰ অধীনস্থ চেণ্টাৰ ফৰ এনালাইচিছ এণ্ড লাৰ্ণিং ইন লাইভ ষ্টক এণ্ড ফুডৰ গৱেষণাগাৰত তিৰুপতি মন্দিৰৰ বিখ্যাত প্ৰসাদ লাড্ডুৰ ওপৰত গৱেষণা হৈছিল। তাৰপিছত 17 জুলাইত গৱেষণা সংস্থাটোৱে এক প্ৰতিবেদন দাখিল কৰিছিল। এই প্ৰতিবেদনখন প্ৰকাশ হয় বুধবাৰে আৰু এদিন পিছতে অৰ্থাৎ বৃহস্পতিবাৰে জগনমোহন ৰেড্ডীৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ উঠে মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডু। এতিয়া সৰ্বত্ৰ প্ৰশ্ন উঠিছে, সনাতনীৰ আস্থাত আঘাত কিয়? কিয় মন্দিৰৰ প্ৰসাদক লৈ এই অপকৰ্ম? ইয়াকে লৈ স্বাভাৱিকতে সনাতনীসকলৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'বলৈ আৰম্ভ কৰিছে আৰু এই বিষয়টোক লৈ আগন্তুক দিনত দেশৰ ৰাজনীতি গৰম হোৱাটো স্বাভাৱিক। এনে পৰিস্থিতিত অৱশ্যে ৰাজনীতি যে হ'ব সেয়াও নিশ্চিত। বেয়া সময়ত এটা ভাল ইছ্যু পালে বিজেপিয়ে। ধৰ্মীয় মেৰুকৰণৰ বাবে বিজেপিৰ হাতত এটা সুন্দৰ সুযোগ। ইয়াৰ সমান্তৰালভাৱে অন্ধ্ৰপ্ৰদেশতো গৰম হ'ব ৰাজনীতি। শত্ৰুতাৰ পোটক তোলাৰ সুযোগ চন্দ্ৰবাবুৰ হাতত। জগনমোহন ৰেড্ডীক এসেকা দিব চন্দ্ৰবাবুৱে। জগনমোহন ৰেড্ডীয়ে মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰা কালচোৱাত বিভিন্ন অভিযোগত টিডিপি প্ৰধান 76 বছৰীয়া চন্দ্ৰবাবু নাইডুক 52 দিনৰ বাবে কাৰাৰুদ্ধ কৰি ৰাখিছিল। তেতিয়া হয়তো বহুতেই ভাবিছিল যে বঢ়িয়ান নেতা চন্দ্ৰবাবুৰ লগতে টিডিপিও ডুবিল। কিন্তু নহয়, ৰাজনীতিয়ে কেতিয়া কোনফালে খুঁট লয় তাৰ কোনো নিশ্চয়তা নাই। তাৰে এটা উদাহৰণ জগনমোহন ৰেড্ডী, চন্দ্ৰবাবু নাইডু আৰু সাম্প্ৰতিক পৰিস্থিতি। জগনে যি কৰিলে কৰিলে, জগনে যি কৰিলে কৰিলে, এতিয়া চন্দ্ৰবাবুৰ পাল। নিউজ ডেস্ক ৰিপৰ্ট, এনি ভাৰত 24। আপুনি নৰ্থ ইষ্ট ফুৰিম বুলি ভাবিছে নেকি? আপুনি নৰ্থ ইষ্ট ক'ত কেনেকৈ ফুৰিম বুলি যদি ভাবি আছে, তেতিয়াহ'লে এতিয়াৰ পৰা আৰু চিন্তা নাই। আপনি গাড়ী আছে। আপনি গাড়ী এটা নিৰ্ভৰযোগ্য টেক্সি সেৱা প্ৰতিষ্ঠান য'ত দক্ষ টুৰ গাইডছ লৈ আপুনি ঘূৰিব পাৰিব আৰু লগতে আপুনি ডমেষ্টিক বা ইণ্টাৰনেশ্যনেল পেকেজেছ আৰু ফ্লাইট, বাছ, ৰেলৱে বা হোটেল বুকিঙৰো সুবিধা পাব। সবিশেষ জানিবলৈ আৰু সেৱা গ্ৰহণ কৰিবলৈ www.apnigari.com এতিয়াই লগ ইন কৰক অথবা স্ক্ৰীনত দিয়া নম্বৰত যোগাযোগ কৰক।